8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী। কাজিৰঙাত কি চাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে? কাজিৰঙাৰ বিগ ফাইভ দেখাৰ সৌভাগ্য হ'বনে মোদীৰ? কাজিৰঙাৰ বিগ ফাইভ অৰ্থাৎ গড়, হাতী, ঢেকীয়াপতীয়া বাঘ, দল হৰিণা আৰু বনৰীয়া ম'হ, এই পাঁচবিধ বন্যপ্ৰাণী শেহতীয়াকৈ পৰ্যটকৰ অন্যতম আকৰ্ষণ হৈ পৰিছে। এশিঙীয়া গড় সমগ্ৰ বিশ্বৰ ভিতৰতে বিৰল। এই এশিঙীয়া গড়ৰ একমাত্ৰ আৱাসভূমি এই কাজিৰঙা। ইষ্টাৰ্ণ স্বাম ডিয়াৰ 12টা বা তাতকৈ অধিক শিং থকা বাবে যাক আন ভাৰতীয় ভাষাত বাৰচিঙী বুলিও কোৱা হয়, অসমীয়াত দল হৰিণ হিচাপে পৰিচিত এই হৰিণবিধৰো সৰ্বাধিক সংখ্যক অসমতেই পোৱা যায়। আনহাতে এছিয়াটিক ৱাইল্ড বাফেলো, এই বনৰীয়া ম'হবিধ বিশ্বৰ ভিতৰত ভাৰততে 91% আছে, তাৰো সৰ্বাধিক সংখ্যক পোৱা যায় একমাত্ৰ কাজিৰঙাত। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হৈ পৰিছে যথেষ্ট সংখ্যক ঢেকীয়াপতীয়া আৰু বনৰীয়া হাতীৰো বাসস্থান। বিগত কেইটামান বছৰত ঢেকীয়াপতীয়াৰ সংখ্যা বৃদ্ধি পোৱা বাবে কাজিৰঙালৈ অহা পৰ্যটকৰ প্ৰায়ে ঢেকীয়াপতীয়া চোৱাৰ সৌভাগ্য ঘটিছে। ইয়াৰ লগতে সোণালী বাঘ, যি ঢেকীয়াপতীয়াৰে জিনগত পৰিৱৰ্তনৰ এটা ৰূপ, সেয়াও ভাৰতৰ ভিতৰত একমাত্ৰ কাজিৰঙাতেই পোৱা যায়। একেধৰণে জৈৱিক পৰিৱৰ্তনৰ ফলত বগা ৰং পোৱা বিৰল বগা হৰিণো কাজিৰঙাত প্ৰত্যক্ষ গোচৰ হৈ আহিছে। আন বিবিধ জৈৱ বৈচিত্ৰ্যৰে বিখ্যাত কাজিৰঙা যিয়ে ভৰি থয় তেওঁৱেই মোহমুগ্ধ হৈ পৰে। এতিয়া কথা হৈছে এই বিগ ফাইভৰ লগতে কাজিৰঙাক সমৃদ্ধ কৰা আন জীৱ জন্তুসমূহৰ দৰ্শন 8 মাৰ্চৰ দিনা প্ৰধানমন্ত্ৰীৰ বাবে সহজলব্ধ হ'বনে? সমগ্ৰ ভাৰত তথা বিশ্বৰ দৃষ্টি মোদীৰ ওপৰত নিবদ্ধ হৈ পৰাৰ সময়ত কাজিৰঙা নতুন আলোকেৰে আলোকিত হওক, কেমেৰাত ধৰা দিয়ক প্ৰতিবিধ প্ৰাণী, সেয়া কাজিৰঙাৰো আশা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী। কাজিৰঙাত কি চাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে? কাজিৰঙাৰ বিগ ফাইভ দেখাৰ সৌভাগ্য হ'বনে মোদীৰ? কাজিৰঙাৰ বিগ ফাইভ অৰ্থাৎ গড়, হাতী, ঢেকীয়াপতীয়া বাঘ, দল হৰিণা আৰু বনৰীয়া ম'হ, এই পাঁচবিধ বন্যপ্ৰাণী শেহতীয়াকৈ পৰ্যটকৰ অন্যতম আকৰ্ষণ হৈ পৰিছে। এশিঙীয়া গড় সমগ্ৰ বিশ্বৰ ভিতৰতে বিৰল। এই এশিঙীয়া গড়ৰ একমাত্ৰ আৱাসভূমি এই কাজিৰঙা। ইষ্টাৰ্ণ স্বাম ডিয়াৰ 12টা বা তাতকৈ অধিক শিং থকা বাবে যাক আন ভাৰতীয় ভাষাত বাৰচিঙী বুলিও কোৱা হয়, অসমীয়াত দল হৰিণ হিচাপে পৰিচিত এই হৰিণবিধৰো সৰ্বাধিক সংখ্যক অসমতেই পোৱা যায়। আনহাতে এছিয়াটিক ৱাইল্ড বাফেলো, এই বনৰীয়া ম'হবিধ বিশ্বৰ ভিতৰত ভাৰততে 91% আছে, তাৰো সৰ্বাধিক সংখ্যক পোৱা যায় একমাত্ৰ কাজিৰঙাত। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হৈ পৰিছে যথেষ্ট সংখ্যক ঢেকীয়াপতীয়া আৰু বনৰীয়া হাতীৰো বাসস্থান। বিগত কেইটামান বছৰত ঢেকীয়াপতীয়াৰ সংখ্যা বৃদ্ধি পোৱা বাবে কাজিৰঙালৈ অহা পৰ্যটকৰ প্ৰায়ে ঢেকীয়াপতীয়া চোৱাৰ সৌভাগ্য ঘটিছে। ইয়াৰ লগতে সোণালী বাঘ, যি ঢেকীয়াপতীয়াৰে জিনগত পৰিৱৰ্তনৰ এটা ৰূপ, সেয়াও ভাৰতৰ ভিতৰত একমাত্ৰ কাজিৰঙাতেই পোৱা যায়। একেধৰণে জৈৱিক পৰিৱৰ্তনৰ ফলত বগা ৰং পোৱা বিৰল বগা হৰিণো কাজিৰঙাত প্ৰত্যক্ষ গোচৰ হৈ আহিছে। আন বিবিধ জৈৱ বৈচিত্ৰ্যৰে বিখ্যাত কাজিৰঙা যিয়ে ভৰি থয় তেওঁৱেই মোহমুগ্ধ হৈ পৰে। এতিয়া কথা হৈছে এই বিগ ফাইভৰ লগতে কাজিৰঙাক সমৃদ্ধ কৰা আন জীৱ জন্তুসমূহৰ দৰ্শন 8 মাৰ্চৰ দিনা
প্রধানমন্ত্রীর বাবে সহজলব্ধ হবনে? সমগ্র ভারত তথা বিশ্বর দৃষ্টি মোদীর উপর নিবদ্ধ হয়ে পড়ার সময়ত কাজিরঙ্গা নতুন আলোকেরে আলোকিত হোক, ক্যামেরাত ধরা দিয়ক প্রতিবিধ প্রাণী, সেয়া কাজিরঙ্গার আশা। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।